প্ৰেৰণাদায়ক বাক্য আৰু বাক্যাংশ advices, বয়স আৰু স্তৰত নিজতকৈ সৰুৰ লগত বাৰ্তালাপ কৰাৰ সময়ত পৰামৰ্শ ৰূপত এই বাক্যৰ প্ৰয়োগ হয়। এই বাক্যত কোনো কৰ্তা নলগায়, কিন্তু আৰম্ভণিতে মাই ডিয়েৰ লগাই আপুনি সেই ব্যক্তিৰ প্ৰতি ঘনিষ্ঠতাও প্ৰদৰ্শিত কৰিব পৰা যায়। ভাল এইটোৱেই যে আপুনি এইটো মনত ৰাখিল। সততাই হ'ল মহান নীতি। honesty is the best policy. অন্তিম বিজয় সত্যৰ হয়। Honesty pays in the long run. বেলেগক ঠগাৰ চেষ্টা নকৰিবা। Never try to cheat others. নিজৰ কাৰ্য আধাৰুৱা নকৰিবা। Don't keep your work pending. বেলেগৰ লগত দুষ্টামি নকৰিবা। Don't be rude to others. সময় কাৰোৰে কাৰণে অপেক্ষা নকৰে। Time waits for none. সময়ৰ সদ্ব্যৱহাৰ কৰা। Make the best use of time. মৰমৰ পৰা মৰম উৎপন্ন হয়। Love begets love. প্ৰত্যাহ্বানৰ সন্মুখীন হোৱা। Accept the challenges. নিজকে হাপ নিদিবা। Don't curse yourself. নিজৰ কাম ভালদৰে কৰা। Be fair in your dealings. আত্মহত্যা ভয়াতুৰ কাম। Suicide is cowardice. অতীতক পাহৰি যোৱা। Forget the past. সময়ৰ গতিত কাম কৰা। Always be punctual. ডাঙৰক সন্মান কৰা। Serve your seniors. কৃত্ৰিম বস্তুৰ পৰা বাচি থাকা। Beware of imitations. আপোনাৰ ভাষা বিনম্ৰ হ'ব লাগে। Your language must be courteous. ভালদৰে ব্যৱহাৰ কৰা। Behave properly. বনিবলৈ চেষ্টা নকৰা। Don't try to pose yourself. লোভিয়া নহবা। Don't be greedy. সৰুক সহায় কৰা। Help your juniors. ডাঙৰৰ লগত সহযোগ কৰা। Cooperate with your seniors. প্ৰত্যেকৰ প্ৰতি বিনম্ৰ হোৱা। Be polite to everybody. বেলেগক গালি নিদিবা। Don't call bad names to others. দুখ নকৰিবা। Don't repent over the loss. বিপদৰ আগত সঠিক মতে মুখামুখি হোৱা। Face the difficulties boldly. ক্ষমা কৰা আৰু পাহৰি যোৱা। Forgive and forget. কোৱা সহজ, কিন্তু কৰা টান। It is easy to say than to do. ঘা ভাল হয়, কিন্তু অপশব্দ নহয়। Wounds heal, but not ill words. সকলোকে মিঠা ভাষাৰে কোৱা। Speak politely with everybody. আশা ৰাখা ভাল সময়ো আহিব। Hope for good times. কেঁচুৱাৰ দৰে কন্দা পুৰুষৰ কাম নহয়। It is not manly to cry like children. কোৱাৰ আগতে ভাবা। Think before you speak. কেতিয়াও আনৰ অন্তৰত দুখ নিদিবা। Never injure the feelings of others. বেয়া সংগত নাযাবা। Don't mix with bad fellows. স্বাৰ্থপৰ মিত্ৰক বিশ্বাস নকৰিবা। Don't trust selfish friends. কৰ্ম কৰা আৰু ফল ঈশ্বৰৰ ওপৰত এৰি দিয়া। Do your duty and leave the result on God.